조조 주인 집은 허다이주 오이지우 다우하 틀리야 워라이 데르하사 মোর নিজৰ মামী আছিল হেই বুলি নামাৰিম তেতিয়াও গাঁৱৰ শত্ৰু আজিও গাঁৱৰ শত্ৰু আৰু বুলি মানুহ মাৰি আছে প্ৰতিবাদ প্ৰতিৰোধ নাই পুলিচ একচন নাই বন্দুক ললি মানুহ মাৰিলি তিলু অ' তিলু যাব যাব মাতি যাব কি হ'ল তাৰ বা কি হ'ল মাত যি কৰ ডাক্তৰৰ সাধ্য আছে এই বেমাৰ ভাল কৰিব ডাক্তৰে কি কৰিব মন্ত্ৰ কথা এই মিটিং নহ'ব উঠ সকলো বিধানে বুকুতে খাইছে মোৰ দাদাগিৰি বাঢ়ি গৈছে তোৰ নহয় ছাৰ মানে চুপ নিয়ম মতে চৰকাৰক আমি দাবী জনাম ডাইনী হত্যাৰ বিৰুদ্ধে প্ৰণয়ন কৰা আইন কঠোৰ হাতেৰে প্ৰয়োগ কৰক ডাইনী হত্যা বন্ধ কৰক বৃহত্তৰ ছাত্ৰ সমাজ ওলাই আহিলে এই সমস্যা সমাধান হবই শেষ কৰিবই লাগিব তাৰ বাবে আমি কাৰ্যসূচী হাতত লওঁ